চুমনিত হ'ব লগা টি এম পি কে সোণালী জয়ন্তী সামৰণিত উজ্বলি উঠিব চহা জীৱনৰ সাংস্কৃতিক প্ৰতীকী ব্যস্ত শিল্পীসকল। 2-5 ফেব্ৰুৱাৰীলৈ ধেমাজি নাহৰবাৰীৰ চুমনিত অনুষ্ঠিত হ'ব টি এম পি কেৰ সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠান আৰু অষ্টম মিচিং যুৱ মহোৎসৱ। 400 বিঘা ভূমিত সকলোবোৰ মণ্ডপ আৰু প্ৰৱেশদ্বাৰকে আদি কৰি দিনে নিশাই ব্যস্ত হৈ পৰিছে ৰাইজ। চহা জীৱনৰ লগতে মিচিং জনগোষ্ঠীৰ পৰম্পৰা, লোকৰীতি, লোকাচাৰ আদিৰ প্ৰতীকী প্ৰদৰ্শনৰ বাবে সদা ব্যস্ত হৈ পৰিছে শিল্পীসকল।